মিয়াৰ ষ্টুডেণ্টছ এণ্ড ফ্ৰেণ্ডছ আজিৰ এই ভিডিঅ'টোত ডব্লিউ এছ ৱাৰ্ডবোৰ দি কেনেদৰে আমি প্ৰশ্ন কৰিব পাৰি আৰু দৈনন্দিন জীৱনত ব্যৱহাৰ হোৱা অসমীয়া বাক্যবোৰ কেনেদৰে ইংৰাজীলৈ ট্ৰাঞ্চলেট কৰিব পাৰি সেই বিষয়ে আলোচনা কৰিম সকলোকে আকৌ এবাৰ আন্তৰিক অভিনন্দন জনাই আৰম্ভ কৰিছোঁ আজিৰ এই ইম্পৰ্টেণ্ট ভিডিঅ'টো আমি এটা কথা মনত ৰাখিব লাগিব যে ডব্লিউ এছ ৱাৰ্ডবোৰ দি যেতিয়া আমি প্ৰশ্ন কৰিবলৈ যাম তেতিয়া ডব্লিউ এছ ৱাৰ্ডটোৰ পিছতেই আৰু চেণ্টেঞ্চটোৰ ছাবজেক্টৰ আগত টেন্স অনুযায়ী এটা অক্জিলেৰী ভাৰ বহুৱাবই লাগিব ছাবজেক্টৰ আগত যদি অক্জিলেৰী ভাৰ বহোৱা নহয় তেন্তে ইণ্টাৰোগেটিভ চেণ্টেঞ্চ হ'ব নোৱাৰে মই ডব্লিউ এছ ৱাৰ্ডবোৰৰ প্ৰতিটো ৱাৰ্ড দি প্ৰেজেণ্ট টেঞ্চৰ প্ৰতিটো ফৰ্মতেই একো একোটা বাক্য অসমীয়াৰ পৰা ইংৰাজীলৈ ট্ৰাঞ্চলেট কৰিম আশা কৰিছোঁ তোমালোকে ভিডিঅ'টো মনোযোগ দি স্কিপ নকৰাকৈ লাষ্টলৈকে চাবা আৰু অলপ শিকিব পাৰিবা প্ৰথমতে আৰম্ভ কৰিছোঁ হোৱাটৰ পৰা হোৱাট অৰ্থাৎ কি প্ৰথম চেণ্টিছটো হ'ল তোমাৰ নাম কি ইংৰাজীত ক'লে হ'ব হোৱাট ইজ য়'ৰ নেম ছেকেণ্ড তুমি কি বিচৰা হোৱাট ডু ইউ ৱান্ট থাৰ্ড তেওঁ কি বিচাৰে হোৱাট ডাছ হি ৱান্ট তুমি কি বিচাৰি আছা হোৱাট আৰ ইউ আস্কিং ফৰ তুমি কি কৰিলা হোৱাট হেভ ইউ ডান তুমি তিনিদিন ধৰি কি কৰি আছা হোৱাট হেভ ইউ বিন ডুইং ফৰ থ্ৰী ডেজ চোৱা এই প্ৰতিটো চেণ্টেঞ্চতেই যি ঠাইত প্ৰেজেণ্ট টেঞ্চৰ অকজিলাৰী ভাৰ্ভ আছে যেনে ইছ ডু ডাছ হেভ হেছ সেই ঠাইত কেৱল পাষ্ট টেঞ্চৰ অকজিলেৰী বহুৱাই দিলেই চেণ্টেঞ্চবোৰ পাছ টেন্সৰ হৈ যাব আৰু ফিউচাৰ টেঞ্চৰ অগজিলাৰী বহুৱাই দিলেই চেণ্টেঞ্চবিলাক ফিউচাৰ টেঞ্চৰ হৈ যাব ছেকেণ্ড আহিছোঁ হু হু অৰ্থাৎ কোন তুমি কোন হু আৰউ কোনে কামটো কৰিছে হু ডাছ দ্য ৱাৰ্ক কোনে টিভি চাই আছে হু ইজ ৱাচিং টিভি কোনে কামটো কৰিল হু হেজ ডান দ্য ৱৰ্ক যোৱা শনিবাৰৰ পৰা কোনে কামটো কৰি আছে হু হেজ বিন ডুইং দ্য ৱৰ্ক ছিনছ লাষ্ট চেটাৰডে' তাৰপিছত হোৱাৰ হেয়াৰ অৰ্থাৎ কত এইটো ঠাইৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা হয় তোমাৰ ঘৰ কথ হুৱেৰ ইজ য়ৰ হোম নীলিমা কত বাস কৰে হোৱেৰ ডাছ নীলিমা লিভ তুমি কত থাকা হোৱেৰ ডু ইউ লিভ তুমি কৰ পৰা আহি আছা হুৱাৰ আৰ ইউ কামিং ফ্ৰম তুমি কলৈ গ'লা হুৱে আৰ হেভ ইউ গান সিহঁতে এক সপ্তাহ ধৰি কলৈ গৈ আছে হুৱে আৰ হেভ দে বিন গয়িং ফৰ এ উইক পিছত আহিছোঁ হোম লৈ হোম অৰ্থাৎ কাক তুমি কথাটো কাক কৈছা হোম ডু ইউ ছে দ্য ৱাৰ্ড তেওঁ কথাটো কাক কৈ আছে টু হোম ইজ হি টেলিং দ্য ৱাৰ্ড তেওঁ কাক গালি পাৰিলে টু হোম হেজ হি ৰেবি উকড তিনিদিন ধৰি তাই কাক গালি দি আছে টু হুম হেজ শ্বি বিন এবিজিং ফৰ থ্ৰী ডেজ তাৰপিছত আহিছোঁ হোৱাই লৈ হোৱাই অৰ্থাৎ কিয় তুমি ইয়াত কিয় আহিছা হোৱাই ডু ইউ কাম হিয়াৰ তাই কিয় কান্দিছে হোৱাই ডাছ শ্বি উইট তেওঁ কিয় হাঁহিছিল হোৱাই ডিট হি লাভ কেচুৱেটোৱে কিয় কান্দি আছে হোৱাই ইজ দ্য চাইল্ড উইপিং তুমি কিয় ইয়ালয় নাহিলা হাই হ্যাভ ইউ নট কাম হিয়ার কাম টু কিয় করে থকা নাই হাই হ্যাজ হি নট বিন ডুইং দ্য ওয়ার্ক নেক্সট আইসু হোয়েন লই হেন অর্থাৎ কেতিয়া বা হিহত কেতিয়া আহিছে হোয়েন ডু দে কাম তাই কেতিয়া বজাই লৈ গৈছে হোয়েন ডাজ শি গো টু মার্কেট তেও কেতিয়ার কিতাব পড়ে আছে ফ্রম হোয়েন হি রিডিং বুকস কেতিয়া গল্পটু পরিল হুৱেইন হেজ কৰিম আৰ ৰিড দ্য ষ্টৰি বনোৱাজনে কেতিয়াৰ পৰা কামটো কৰি আছে ফ্ৰম হুৱেন হেজ দ্য লেবাৰ আৰ বিন ৱৰ্কিং তাৰপিছত আহিছোঁ হুচ লৈ হুচ অৰ্থাৎ কাৰ যিটো মানুহৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা হয় এই হুচ দি যেতিয়া আমি কুৱেশ্যন কৰিবলৈ যাম তেতিয়া হুচৰ পিছত আমি ছাবজেক্ট বহুৱাই তাৰপিছত অগ্জেলিৰি ভাৱ বহুৱাব লাগে এইখন কাৰ গাড়ী হুচ কাৰ ইজ দিছ তুমি কাৰ কিতাপ পঢ়ি আছা হুচ বুক আৰ ইউ ৰিডিং সিহঁত কাৰ ঘৰলৈ গ'ল টু হুছ হোম হেভ দ্য গান তেওঁ জানুৱাৰীৰ পৰা কাৰ গাড়ী চলাই আছে হুচ কাৰ হেজ হি বিন ড্ৰাইভিং ছিনছ জানুৱাৰী তাৰপিছত আহিছোঁ হুইচ লৈ হুইছ অৰ্থাৎ কোনটো বস্তুৰ ক্ষেত্ৰত এইটো ব্যৱহাৰ কৰা হয় কোনটো তোমাৰ কলম হুইচ ইজ ইয়ৰ পেন তাই কোনটো কিতাপ বিচাৰে হুইছ বুক ডাছ হি ৱান্ট কোনটো কলম তেওঁ বিচাৰি আছে হুইচ পেন ইজ হি আস্কিং ফৰ তেওঁ কোনখন কিতাপ লিখিল হুইছ বুক হেজ হি ৰিটেন তেওঁ কোনখন নাটক এক মাহৰ পৰা লিখি আছে হুইছ ড্ৰামা হেজ হি বিন ৰাইটিং ফৰ এ মান্থ লাষ্টত আহিছোঁ হাও লৈ হাও অৰ্থাৎ কেনেকুৱা বা কেনেকৈ তুমি এতিয়া কেনেকুৱা আছা হাও আৰ ইউ নাও তেওঁ তালৈ কেনেকৈ গৈছে হাও ডাছ হি গো দেয়াৰ তুমি কেনেকৈ কিতাপ পঢ়া হাও ডু ইউ ৰিড বুক্স তেওঁ কেনেকৈ ইয়ালৈ আহি আছে হাউ ইজ হি কামিং হিয়াৰ তাই কেনেকৈ নাছিল হাউ হেজ হি ডেন্স মানুহজন ৰাতিপুৱাৰ পৰা কেনেকৈ বহি আছে হাউ হেজ দ্য মেন বিন চিটিং ছিনছ মৰ্ণিং ডিয়াৰ ষ্টুডেণ্টছ এণ্ড ফ্ৰেণ্ডছ এই ট্ৰাঞ্চলেশ্যনখিনিৰ ওপৰত ভিত্তি কৰি মই তোমালোকক এটা অসমীয়া চেণ্টেঞ্চ দিছোঁ যি অসমীয়া চেণ্টেঞ্চটো তোমালোকে ইংৰাজীলৈ ট্ৰাঞ্চলেট কৰি কমেণ্ট বক্সত মোক জনাবা আশা কৰিছোঁ তোমালোকে চেণ্টেচটো ইংৰাজীলৈ ট্ৰাঞ্চলেট কৰি কমেণ্ট বক্সত মোক জনাবা চেণ্টেঞ্চটো হ'ল মহিমাই এতিয়া কটপৰি আছে ডিয়াৰ ষ্টুডেণ্টছ এণ্ড ফ্ৰেণ্ডছ যদি তোমালোকৰ এই ভিডিঅ'টোৰ চেণ্টেঞ্চবিলাক ভাল লাগিছে আৰু উপকৃত হৈছে তেতিয়াহ'লে তোমালোকে ভিডিঅ'টোত নিশ্চয় এটা লাইক কমচে কম কৰিবলৈ পাহৰি নাযাবা লগতে তোমালোকৰ বন্ধু বান্ধৱীলৈ ভিডিঅ'টো শ্বেয়াৰ কৰিবা আৰু যদি তোমালোকে এই চেনেলত নতুন আৰু এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যন বেল আইকনটো প্ৰেছ কৰি ৰাখিবা যাতে এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক এৰি দিয়াৰ লগে লগে তোমাৰ ওচৰত ন'টিফিকেশ্যন গৈ পায় আৰু ভিডিঅ'টো তুমি লগে লগে পাই যোৱা ধন্যবাদ জয় আই অসম